উৎকট গৰমত বাছত যাত্ৰা কৰা যাত্ৰীসকলৰ বাবে সুখবৰ। বাছৰ অপেক্ষাত গেলা গৰমত এতিয়া আৰু দুৰ্ভোগ ভুগিব নালাগে যাত্ৰীয়ে, কাৰণ যাত্ৰীৰ সুবিধাৰ্থে অচিৰেই শীততাপ নিয়ন্ত্ৰিত হ'ব ৰাজ্যৰ বাছ আস্থানসমূহ। জালুকবাৰীৰ পৰা পৰীক্ষামূলকভাৱে এই অভিলাষী আঁচনি হাতত লৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এফালে উৎকট গৰম আৰু আনফালে ঘণ্টাৰ পাছত ঘণ্টা বাছৰ অপেক্ষাত ৰোৱা যাত্ৰীসকলৰ দুৰ্ভোগৰ কথা চিন্তা কৰিয়েই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ হাতত লৈছে আন এক অভিলাষী আঁচনি। বছৰ বছৰ ধৰি আপুনি মই ব্যৱহাৰ কৰি অহা বাছ আস্থানসমূহ এতিয়াৰে পৰা হ'ব শীততাপ নিয়ন্ত্ৰিত। 100 যাত্ৰী একেলগে বহিব পৰা শীততাপ নিয়ন্ত্ৰিত বাছ আস্থানত থাকিব উন্নতমানৰ শৌচালয়। ইতিমধ্যেই নিৰ্মাণৰ কাম আৰম্ভ কৰিছে শীততাপ নিয়ন্ত্ৰিত বাছ আস্থানৰ। আমিন গাঁৱত পৰীক্ষামূলকভাৱে নিৰ্মাণ কৰি থকা এই জিৰণিচৰা বুধবাৰে পৰিদৰ্শন কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমিন গাঁও এই যিটো জাংচন বুলি আমি কওঁ, তাতে আমি এটা এয়াৰ কণ্ডিশ্যন বাছ আস্থান আমি বনাব খুজিছোঁ। আমিন গাঁৱত 100 মানুহ ইয়াত বহিব পাৰিব আৰু গোটেই বাছ ষ্টেণ্ডটো এয়াৰ কণ্ডিশ্যন হ'ব বাছ আস্থান, আৰু টয়লেট বাথৰুমৰ সুবিধা থাকিব। পৰীক্ষামূলক এই শীততাপ নিয়ন্ত্ৰিত বাছ আস্থান সফল হ'লে অচিৰেই গড়কাপ্তানি বিভাগে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ বাছ আস্থানসমূহকো পৰিৱৰ্তন কৰিব শীততাপ নিয়ন্ত্ৰিত বাছ আস্থানলৈ। এইটো যদি আমাৰ ভাল কৰি সম্পূৰ্ণ হৈ উঠে তেনেকুৱা, তেতিয়াহ'লে আমাৰ PW ডিপাৰ্টমেণ্টৰ পৰা গোটেই অসমতে আৰু এনেকুৱা লেট্ৰিন বাথৰুম বনোৱা, আমি বাছ আস্থান বনোৱা কাম হাতত ল'ম। এইটো পৰীক্ষামূলকভাৱে এটা পাইলট প্ৰজেক্ট কৰিব খুজিছোঁ, তাৰ জেগাটো মই পৰিদৰ্শন কৰি তেওঁলোকক কামত আগবাঢ়িবলৈ নিৰ্দেশ দিলোঁ। আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এনে পদক্ষেপক আদৰণি জনাইছে বাছত যাত্ৰা কৰা যাত্ৰীসকলে। বনালেতো ভালেই ভালেই আৰু, আমাৰ ৰাইজৰ সুবিধা হ'ব। এইটো ভাল পদক্ষেপ লৈছে আমাৰবোৰ কাৰণে, বিশেষকৈ যিবোৰ ৰেগুলাৰ অহা যোৱা কৰি থাকে তেখেতসকলৰ কাৰণে বহুত সুবিধা হ'ব। এইটোতো বহুত ভাল খবৰ, আৰু এইটো হ'ব পাৰিলেতো আৰু ৰাইজৰ কাৰণে সুবিধা হ'ব। পথ পৰিবহণ নিগমৰ ইমান সম্পত্তি আছে, ইমান মাটি আছে, সেইবিলাক যদি সঠিকভাৱে যদি তেওঁলোকে মানে ব্যৱস্থা এটা কৰে বা পৰিকল্পনা অনুযায়ী এইবিলাক যদি এটা চেষ্টা কৰে যে উন্নত কৰাৰ কাৰণে, নিশ্চয় ৰাইজৰো সুবিধা হ'ব আৰু পৰিবহণ বিভাগৰো এটা ইনকামৰ আয় হ'ব। মুঠতে শীততাপ নিয়ন্ত্ৰিত এই বাছ আস্থানে বাছৰ অপেক্ষাত ৰোৱা যাত্ৰীসকলক কিছু পৰিমাণে হ'লেও সকাহ দিব, উন্নত হ'ব ৰাজ্যৰ বাছ আস্থানসমূহো। উত্তৰ গুৱাহাটীৰ পৰা দিগন্ত বৰদলৈৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।